আসুয়ে ইতিবাচক ব্যাখ্যা দিছে আপোনালোকৰ মনবিলাক ইতিবাচক কৰি লওক না সমষ্টি পুনৰ নিৰ্ধাৰণৰ সমস্যাটোৱে বুম কেইটাত আছে পাব্লিকত একো নাই পাব্লিকেতো ভালেই পাইছে এই বুম কেইটাতে এই সমস্যাটো সীমাবদ্ধ হৈ আছে আসুয়ে কি কৈছে সেইটো হ'লেতো মই সবচে ভাল পাওঁ যদি 91ৰ ভিত্তিবৰ্ষ হ'ব পাৰে একচুৱেলি সকলো অসমীয়াইতো সুপ্ৰিম কোৰ্টত পিটিশ্যন দিব লাগে যে 2001 হৈছেতো ভাল কিন্তু ভৱিষ্যতে 91 কৰিব লাগে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ